কমফু নেশ্যনেল লেভেল আমি আপোনাৰ ৱেষ্ট বেংগল চিত্ৰৰঞ্জনৰ হৈছিল গেম অসমৰ দল গৈছিলোঁ আমি অসম আমি বেষ্ট টিম পাবলৈ সক্ষম হৈছোঁ তাৰপিছত আমাৰ গোলাঘাট ডিষ্ট্ৰিক্ট ধনশিৰি বৰপথাৰ আমাৰ উচু ক্লাবৰ পৰা গৈছিলোঁ আমি আমি 23 জনে গৈছিলোঁ 23 জনে আমি মেডেল আনিবলৈ সক্ষম হৈছোঁ লগতে গাৰ্লছ চাব জুনিয়ৰ বেষ্ট ফাইটাৰ এজন পাবলৈ সক্ষম হৈছোঁ ধনশিৰি মহকুমাৰ কিমানগৰাকী খেলুৱৈ তাত প্ৰতিনিধিত্ব কৰিছে আমি 23 কৰিছিলোঁ 23ত আপোনাৰ গ'ল্ড মেডেলিষ্ট 5 জনে পাইছোঁ আৰু আপোনাৰ চিলভাৰ 7 জনে পাইছোঁ আৰু বাকী থাৰ্ড পজিশ্যন 10 জন এইটো আপোনাৰ চিত্ৰৰঞ্জন ৱেষ্ট বেংগল আমি এইটোৱে ওলাই আহিবলৈ কাৰণে অনুমান কৰিম কেলে ক'লে আমি আমি ক্লাব জাগে জাগে এতিয়া প্ৰশিক্ষণ দিয়ে আছোঁ মোৰ এনে বৰপথাৰ উচু ক্লাব আছে আপোনাৰ উৰিয়ামঘাটতো আছে উৰিয়ামঘাটত লক্ষীনগৰ বুলি আছে আৰু মই টেঙানিটো ক্লাব এটা আছে আৰু মোৰ চিনিয়ৰ এজন আছে আপোনাৰ হাতীডুবিত ক্লাছ চলায় তাক তেখেতৰ ক্লাবটো বেলেগকৈ আছে উচু অমৰ সিং লিম্বু বুলি তেখেতো আছে এজন এই যে মোৰ টোটাল মোৰ গোলাপ দৈমাৰী এইটো মোৰ ষ্টুডেণ্ট গোটেই মোৰ ক্লাবৰ বৰপথাৰ উচু ক্লাব আমি কমফু খেলিবলৈ গৈছিলোঁ কলকাতা ৱেষ্ট বেংগল চিত্ৰৰঞ্জন মোৰ ৱেষ্ট বেংগলৰ আছিলে মোৰ তামিলনাডু মই গ'ল্ড মেডেল মোৰ ছাৰ শিফু ৰাজকুমাৰ ছাৰ মোৰ নামটো অনুৰাগ বৰা ঘৰ মোৰ চুঙাজান বহুত ভাল লাগিছে মোৰ অঁ মই ভাবিছোঁ কনফিডেঞ্চ আজি পুনৰবাৰ আমাৰ ধনীৰ মহকুমালৈ গৌৰৱ কঢ়িয়াই আনিছে অনুৰাগ বৰাই ৱেষ্ট বেংগলত যি কমফু খেল আছিল তাত সোণৰ পদক লাভ কৰি বিশেষকৈ আমাৰ এই অসম নাগালেণ্ড সীমান্তৰ এটা পিছপৰা অঞ্চললৈ আমাৰ ধনী মহকুমালৈ যি গৌৰৱ কঢ়িয়াই আনিলে আমি তাৰ কাৰণে অনুৰাগক পুনৰবাৰ আমি ধনী মহকুমা চুতীয়া ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা আমি অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ এই জাৰ্ণিটো অনাগত ভৱিষ্যত দিনত যাতে আৰু ভালদৰে আগুৱাই যাওক আমি তাকে কামনা কৰিছোঁ আমি পুনৰবাৰ অনুৰাগক অভিনন্দন জ্ঞাপন কৰিছোঁ মোৰ মানে বহুত ভাল লাগিছে এই ক্ষেত্ৰত আৰু মই কি ক'ম আৰু বুজাবলৈতো নোৱাৰোঁ এতিয়া আৰু ইমান দিন কষ্ট কৰা মূৰত মানে 8 দিন তাত 8 দিন আঠৰাতি টোপনি ক্ষতি কৰি কষ্ট কৰি আজি গেমত পুনৰ পদক অৰ্জন কৰিছে মোৰ বহুত ভাল লাগিছে মানে কি ক'ম মানে বুজাব পৰা নাই মই আৰু মই মানে মোৰ ফালৰ পৰা এনেকুৱাই বাৰ্তা প্ৰেৰণ কৰিম আৰু যাতে মোৰ ল'ৰাগতে যাতে চবেই তেনেকৈ আগবাঢ়ি ওলাই আহে শিকাব লাগে এইবিলাক বহুত ভাল লাগে মানে যেতিয়া নিজৰ ল'ৰা ছোৱালী এটা কিবা এনেকুৱা এটা পদক অৰ্জন কৰি আহে নিজৰে ফূৰ্তি লাগে মানে